নমস্কাৰ, আৰাধনা মৰাকিত চেনেলে আপোনালোক সকলোকে আদৰণি জনাইছোঁ। আশা কৰোঁ সকলো ভালেই আছে। আজি ভালেমান দিন হ'ল ৰেচিপি ভিডিঅ' দিয়া নাছিলোঁ বহুত দিন। আজি ভাবিলোঁ এটা ৰেচিপি আপোনালোকলৈ আগবঢ়াওঁ। আজি বনাবলৈ লৈছোঁ তিলৰ এটা বৰফি। সেইখিনি বনাবলৈ এয়া বস্তুখিনি লৈছোঁ। এয়া লৈছোঁ তিল, লৈছোঁ 150 গ্ৰামমান হ'ব। বাকলি গুচা যিটো বগা তিলটো পায় পেকেটত বজা, সেইটো লৈছোঁ। এয়া লৈছোঁ ঘিউ আমূলৰ, এইখিনি 200 গ্ৰামমান লৈছোঁ। এইখিনি মই জোখমতে ল'ম। এয়া লৈছোঁ চেনি 100 গ্ৰামমান হ'ব। এয়া মিল্ক পাউডাৰ লৈছোঁ এইটো কাপত 1/2 কাপ। এয়া লৈছোঁ নাৰিকল কুটি লৈছোঁ 50 গ্ৰামমান হ'ব। এয়া লৈছোঁ বাদাম আলমণ্ড বাকলি গুচাই লৈছোঁ, এইখিনিও 50 গ্ৰামমান হ'ব। আৰু কেইটামান ইলাচি, আৰু লৈছোঁ অলপ বেচন ডাঙৰ চামুচেৰে 2 চামুচমান বেচন লৈছোঁ। এতিয়া মিক্সিত বাদাম আৰু নাৰিকল কটা নাৰিকলখিনি একেলগে গুড়ি কৰি ল'ম। এইখিনি নাৰিকল আৰু বাদামখিনি পেষ্ট কৰি আনিলোঁ। ঠিক সেইদৰে একেদৰেই চেনিখিনিও এয়া গুড়ি কৰি ল'লোঁ। এতিয়া তিলখিনিও একেদৰে গুড়ি কৰি ল'ম। এতিয়া এখন কেৰাহী লৈছোঁ। এয়া কেৰাহীখন গৰম হ'ল। ইয়াতে তিলখিনি অকণমান ভাজি ল'ম, গোন্ধ ওলোৱাকৈ। এইখিনি অলপ মচমচীয়াকৈ আৰু অকণমান ৰঙচুৱা হোৱাকৈ ভাজি ল'ব লাগিব অকণমান সময়, কাৰণ পেকেটত এনেও ভৰাই থোৱা থাকিলে সেমেকি থাকে বস্তুটো। সেইকাৰণে 2 মিনিটমান সময় এলা কম জুইত এইদৰে ভাজি ল'লে তেতিয়া মচমচীয়া হয় আৰু গোন্ধটো ভালকৈ ওলায়। তিলখিনি ইয়াৰ ভজা হৈ গ'ল। এতিয়া কেৰাহী পৰা নমাই দিলোঁ অকণমান ঠাণ্ডা হ'ব কাৰণে। এতিয়া ভাজি লোৱা তিলখিনি ইয়াৰ মিক্সিত লৈ ল'লোঁ, লগতে অলপ ইয়াত ঘিউ দি ল'লোঁ। এইখিনি ভালদৰে মিক্স কৰিলোঁ মিক্সিত দি। তিলখিনি ইয়াৰ ভালদৰে গুড়ি হ'ল আৰু ঘিউৰ লগতে ইয়াৰ ধুনীয়া এটা পেষ্ট হৈছে। এতিয়া কেৰাহীখন আকৌ পাতি বেচন, যিখিনি বেচন লৈছিলোঁ 2 চামুচমান, এইখিনি কেঁচা হৈ আছে, এইখিনি অলপ ভাজি ল'ম। এতিয়া বেচনখিনি অকণমান ভজা হ'ল। ইয়াতে যিখিনি নাৰিকল আৰু বাদামৰ পেষ্ট লৈছিলোঁ সেইখিনিও অকণমান ভাজি লৈছোঁ, কাৰণ কেঁচাকেই লৈছোঁ এইখিনিও অকণমান, সেইকাৰণে এইখিনিও ভাজি লৈছোঁ। এতিয়া এইখিনি ভালদৰে ভজা হ'ল। এতিয়া ইয়াতে যিখিনি তিলৰ আৰু ঘিউ দি পেষ্ট কৰি থৈছিলোঁ এইখিনি ইয়াত বাকি দিলোঁ, আৰু এইখিনি একেৰাহে নোহোৱালৈকে লৰাই থাকিম। লগতে চেনিখিনিও ইয়াত দি ল'ম। এতিয়া এইখিনি ভালদৰে মিক্স কৰিছোঁ ইয়াত, আৰু অলপ ঘিউ ইয়াত দি দিছোঁ। এতিয়া ইয়াতে লাগি থকাখিনিত অকণমান গাখীৰ দি ইয়াত দি দিছোঁ, 1 চামুচমান ডাঙৰ চামুচেৰে গাখীৰ ইয়াত মিলাই দিছোঁ। এতিয়া এইখিনি ভালদৰে তলুপৰকৈ মিক্স কৰি দিম। এতিয়া ইয়াতে মিক্স কৰি এইখিনি গুড়ি কৰি থোৱা চেনিখিনি ইয়াত মিক্স কৰি দিম। আৰু যিখিনি মিল্ক পাউডাৰ লৈছিলোঁ সেইখিনিও ইয়াত এয়া মিক্স কৰি দিছোঁ। এতিয়া এইখিনি ভালদৰে লৰাই ল'ম যেতিয়ালৈকে নোহোৱালৈকে। এতিয়া চেনিখিনিও লাহে লাহে ইয়াৰ লগত মিক্স হ'ব, আৰু এতিয়া ভালদৰে এটা জোখ বনাব পৰা জোখত, বৰফি বনোৱা জোখত বস্তুখিনি হ'বগৈ, তেতিয়ালৈকে ইয়াৰ লৰাই থাকিম। এইখিনি এতিয়া জোখত হৈ গ'ল। ইয়াতে অলপ ফ্লেভাৰটোৰ কাৰণে ইলাচি গুড়ি মিলাই দিছোঁ, আৰু এইখিনি ঠাণ্ডা হ'ব কাৰণে এখন থালত মেলি দিম, আৰু তাৰপিছত যেতিয়া ছেট হ'ব তেতিয়া কাটি ল'ম জোখত বৰফি আকাৰত। এতিয়া এইখিনি ঠাণ্ডা হ'ব কাৰণে এতিয়া মেলি দিলোঁ, আৰু ওপৰত অলপ আলমণ্ড বাদাম দি ইয়াত সজাই দিছোঁ। এইখিনি ঠাণ্ডা হ'বৰ কাৰণে, অলপ টান হ'বৰ কাৰণে ফ্ৰিজত 2 ঘণ্টামানৰ কাৰণে ৰাখিলোঁ। তাৰপিছত এয়া টান হ'ল, চেপত কাটি ল'ম বৰফি আকাৰত। এটা সহজে বনাব পৰা আৰু কম খৰচতে তিলৰ বৰফি খাবলৈ, যিসকলে বনোৱা নাই বনাই চাব, খাবলৈ বহুত ভাল হয়, সোৱাদ টেষ্টি। আৰু
আপনাদের বেসনের ঠাইত ময়দা বা সুজিও ব্যবহার করব পারে। মই বেসন ব্যবহার করছো। আজি আপনাদের তিলর বরফি রেসিপিটা চাই কেনকা পালে জানাবো। ভাল পালে লাইক করব, শেয়ার করব। আর যখন মূর চ্যানেলটা নতুনকে পাইছে, সাবস্ক্রাইব করা নাই, নতুন রেসিপি ভিডিওব পাবর কারণে প্লিজ সাবস্ক্রাইব করব নাপাহরিব। আজিলে আহ, নমস্কার।